প্ৰভাৱত এক জুনলৈ বন্ধ থাকিব শিক্ষানুষ্ঠান ডাঙৰ ঘোষণা কৰিলে এইখন জিলা প্ৰশাসনে ৰাজ্যত সংহাৰী ৰূপ লৈছে ধ্বংসীলা চলালে এক জুনলৈ এইখন জিলাত শিক্ষানুষ্ঠান বন্ধ ঘোষণা কৰিছে জিলা প্ৰশাসনে অৱশ্যে চেবাৰ অধীনৰ কম্পাৰ্টমেণ্টেল পৰীক্ষা ঘোষিত সূচী অনুযায়ী অনুষ্ঠিত হব ত্ৰিশ আৰু একত্ৰিশ জুনত ইয়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে ডিমা হাছৰ জিলাত ইপিনে ৰাজ্যৰ লাখ লাখ শিক্ষাৰ্থীলৈ ডাঙৰ খবৰ নৱম দশম শ্ৰেণীত অধ্যয়নৰ শিক্ষাৰ্থীৰ বাবে ছেবাৰ গুৰুত্বপূৰ্ণ নিৰ্দেশনা নৱম দশম শ্ৰেণীত অধ্যয়নৰ শিক্ষাৰ্থীৰ বাবে ছেবাৰ গুৰুত্বপূৰ্ণ নিৰ্দেশনা এই নিৰ্দেশনা অনুসৰি ত্ৰিশ জুনৰ পৰা মুকলি হব ছেবা চাৰ্ভিছ ডট ইন পৰ্টেল বাধ্যতামূলকভাৱে এই পৰ্টেলত আপলোড কৰিব লাগিব প্ৰতিটো গোটৰ পৰীক্ষা নম্বৰ এই প্ৰথম পৰ্যায়ত আপলোড কৰিব লাগিব প্ৰথম গোট পৰীক্ষাৰ নম্বৰ মেট্ৰিকত আৱত্তীৰ্ণ হবলৈ নৱম শ্ৰেণীত প্ৰাপ্ত সকলো নম্বৰ দাখিল কৰাটো বাধ্যতামূলক দশম শ্ৰেণীত নতুনকৈ নামভৰ্তি সকলেও দাখিল কৰিব লাগিব নৱম শ্ৰেণীত প্ৰাপ্ত নম্বৰসমূহ সংশ্লিষ্টসকলে বিগত বৰ্ষত লাভ কৰা নম্বৰ হলেও কৰিব পাৰি লাগিব আপলোড নৱম শ্ৰেণীৰ প্ৰাপ্ত নম্বৰ দাখিল নকৰা শিক্ষাৰ্থীয়ে পূৰণ কৰিব নোৱাৰিব মেট্ৰিকৰ প্ৰপত্ৰ লগতে দশম শ্ৰেণীৰ শিক্ষাৰ্থীয়ে সলনি কৰিব পাৰিব ঐচ্ছিক বিষয় আপোনাৰ ভাগ্যই সলনি কৰক উজনি অসমৰ কুপনৰ খেল মাত্ৰ এশ টকাত আপুনি গোলাঘাটৰ উপহাৰ কুপনৰ খেল উজনি অসমৰ সৰ্ববৃহৎ উপহাৰ কুপনৰ খেল চল্লিশটাকৈ পুৰস্কাৰ দিয়া হব মাত্ৰ এশ টকাত আপুনি লৈ যাব পাৰিব চল্লিশখনকৈ গাড়ী আপুনি এতিয়া যোগাযোগ কৰক এইট ছিক্স থ্ৰী এইট টু নাইন ডাবল ফ'ৰ জিৰ' এইট নম্বৰত

ত্ৰিপুৰা মিজোৰাম মণিপুৰ নাগালেণ্ড আৰু অৰুণাচল প্ৰদেশত য়েল্লো এলাৰ্ট বতৰ বিজ্ঞান বিভাগে জাৰি কৰিছে ত্ৰিছ মে'ত অসম আৰু মেঘালয়ত ঘণ্টাত ত্ৰিছৰ পৰা চল্লিছ কিলোমিটাৰ গতিত আহিব ধুমুহা একত্ৰিছ মেত অসম মেঘালয়ত অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান বিভাগে অৰুণাচলত প্ৰদেশ য়েল্ল' এলাৰ্ট বতৰ বিজ্ঞান বিভাগে জাৰি কৰিছে ত্ৰিপুৰা মিজোৰাম মণিপুৰ নাগালেণ্ড কোনো ধৰণৰ এলাৰ্ট জাৰি কৰা নাই অসম মেঘালয় অৰুণাচল প্ৰদেশত অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান বিভাগে ত্ৰিপুৰা মিজোৰাম মণিপুৰ নাগালেণ্ডত কোনো ধৰণৰ বহু জিলাত ৰেড এলাৰ্ট আৰু অৰেঞ্জ এলাৰ্ট জাৰি কৰিলে বতৰ বিজ্ঞান বিভাগে ইতিমধ্যে ৰাজ্যত সংহাৰী ৰূপ ধাৰণ কৰিছে কাল ঘূৰ্ণীৰ ৰিমলে ভিন্ন প্ৰান্তত কালৰূপ ধাৰণ কৰিছে প্ৰকৃতিয়ে তাৰ মাজতে আৰু আজি চাৰি জিলাত ৰেড এলাৰ্ট আৰু ষোল্ল জিলাত আকৌ য়েল্লো এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান বিভাগে আজি চাৰিখন জিলাত ৰেড এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান বিভাগে হাইলাকান্দি ডিমা হাছাও কাছাৰ কৰিমগঞ্জত ৰেড এলাৰ্ট জাৰি কৰিলে বতৰ বিজ্ঞান বিভাগে মৰিগাঁও পশ্চিম কাৰ্বি আংলং হোজাই নগাঁও কাৰ্বি আংলং শোণিতপুৰ বিশ্বনাথ গোলাঘাট লখিমপুৰ ধেমাজি ডিব্ৰুগড় তিনিচুকীয়া চৰাইদেউ শিৱসাগৰ যোৰহাট আৰু মাজুলীত আজি অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান বিভাগে ভয়ংকৰ ঘণ্টাত এশ দহৰ পৰা এশ বিশ কিলোমিটাৰ গতিত ঘূৰ্ণীবতাহৰিমল অসমতো পৰিছে প্ৰভাৱ কত কি সতৰ্কবাতি জাৰি কৰিলে প্ৰশাসনে সাগৰীয় ঘূৰ্ণী ৰিমলৰ তাণ্ডৱ বংগোপসাগৰত উৎপত্তি হোৱা সাগৰি ঘূৰ্ণী ৰিমলে দেওবাৰে খুন্দা মাৰিলে পশ্চিমবংগ আৰু বাংলাদেশৰ উপকূলীয় অঞ্চলত সাগৰী ঘূৰ্ণী বতাহ ৰিমলৰ বাবে সকলো স্কুল কলেজ বন্ধৰ ঘোষণা কৰিছে প্ৰশাসনে বংগোপসাগৰত উৎপত্তি হোৱা সাগৰীয় ঘূৰ্ণী বতাহ ৰিমলে দেওবাৰে খুন্দা মাৰিলে পশ্চিমবংগ আৰু বাংলাদেশৰ উপকূলীয় অঞ্চলত ঘণ্টাক এশ দহৰ পৰা এশ বিশ কিলোমিটাৰ গতিভত আগবঢ়োৱা সাগৰীয় ঘূৰ্ণী বতাহে উপকূলীয় অঞ্চলত খুন্দা মৰা সময়ত আছিল ঘণ্টা ডেশ পঁয়ত্ৰিছ কিলোমিটাৰ গতিবেশ সাগৰীয় ঘূৰ্ণী ৰিমলৰ প্ৰভাৱত ধুবুৰী দক্ষিণ শালমৰা বঙাইগাঁও বজালী তামুলপুৰ বৰপেটা নলবাৰী মৰিগাঁও নগাঁও হোজাই আৰু পশ্চিম কাৰ্বি আংলঙত ঘোষণা কৰা হৈছে অৰেঞ্জ এলাৰ্ট চিৰাং গোৱালপাৰা বাক্সা ডিমা হাচৌ কাছাৰ হাইলাকান্দি আৰু কৰিমগঞ্জত জাৰি কৰা হৈছে ৰেড এলাৰ্ট এইকেইখন জিলাত অধিক পৰিমাণে হব বৰষুণ আৰু ধুমুহা আজি প্ৰায় ষাঠি কিলোমিটাৰ বেগত ধুমুহা আহিব দক্ষিণ অসমত মেঘালয়তো ইয়াৰ পৰিব ইয়াৰ প্ৰভাৱ পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবেই সষ্টম দুৰ্যোগ প্ৰশমন বিভাগ পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি সকলো জিলালৈ সতৰ্কবাণী আৰু নিৰ্দেশনা দিছে দুৰ্যোগ প্ৰশমন বিভাগে ইতিমধ্যে সকলো জিলা আয়ুক্তৰ সৈতে যোগাযোগ কৰিছে দুৰ্যোগ প্ৰশমন বিভাগে কাছাৰৰ বঙাইগাঁও আৰু ডিব্ৰুগড়লৈ প্ৰেৰণ কৰা হৈছে এন ডি আৰ এফৰ টিম সষ্টম কৰি ৰখা হৈছে এছ ডি আৰ এফ আৰু অগ্নি নিৰূৰ্থন দুখবৰ হৈছে ধাৰাসাৰ বৰষুণ চল্লিশৰ পৰা পঞ্চাশ কিলোমিটাৰ বেগত বলিব বতাহ পুনৰ বতৰ বিজ্ঞান বিভাগৰ সতৰ্কবাণী জাৰি কৰিছে প্ৰচণ্ড গৰমৰ মাজতে যোৱা নিশাৰে পৰা হোৱা বৰষুণৰ বাবে কিছু সকাহ পাইছে ৰাজ্যবাসীয়ে আজি গুৱাহাটী মহানগৰীকে ধৰি ৰাজ্যৰ কেইবাখনো জিলাত হৈ আছে কিন কিনে বৰষুণ অসহ্যকৰ গৰমৰ পৰা বহু পৰিমানে সকাহ পাইছে ৰাজ্যবাসীয়ে ইয়াৰ মাজতেই আজিৰ দিনটোৰ বাবে সতৰ্কবাণী জাৰি কৰিছে আঞ্চলিক বতৰ বিজ্ঞান বিভাগে অসমৰ লগতে উত্তৰ পূবৰ আটাইকেইখন ৰাজ্যত জাৰি কৰিছে এই সতৰ্কবাণী আজিৰ দিনটোত অসমত ৰেড এলাৰ্ট জাৰি কৰা হৈছে অৰ্থাৎ আজিৰ দিনটোত মুখালধাৰ বৰষুণৰ লগতে বলিব পাৰে বতাহ ঘণ্টাত চল্লিশৰ পৰা পঞ্চাশ কিলোমিটাৰ গতিবেগত বতাহ বলাৰ সম্ভাৱনা আছে আন এটা উত্তৰ পূৰ্বাঞ্চলৰ আন পাঁচখন জিলাতো জাৰি কৰা হৈছে ৰেড এলাৰ্ট কেৱল অৰুণাচল প্ৰদেশত য়েল্লো এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান বিভাগে অৰুণাচলত প্ৰদেশত মুখালধাৰ বৰষুণৰ লগতে হব পাৰে বিজুলী ঢেৰকনি কাইলৈ অসমত অব্যাহত থাকিব ৰেড এলাৰ্ট মুখালধাৰ বৰষুণৰ লগতে হব পাৰে বিজুলী ঢেৰকনি আৰু বজ্ৰপাত হৈছে উৎকট গৰমৰ প্ৰকোপ জিলা শিক্ষা বিভাগে জাৰি কৰিলে গুৰুত্বপূৰ্ণ নিৰ্দেশনা হৈছে বিদ্যালয় জিলা শিক্ষা বিভাগৰ প্ৰাৰ্থনা সভা শ্ৰেণীকোঠা বা বাৰান্দাত কৰাৰ নিৰ্দেশ জিলা শিক্ষা বিভাগৰ সকলো চৰকাৰী আৰু বেচৰকাৰী শিক্ষানুষ্ঠানে মানিব লাগিব এই নিয়ম কামৰূপ মেট্ৰৰ শিক্ষা বিভাগে জাৰি কৰিছে এই নিৰ্দেশনা ইপিনে লাখ লাখ কৰ্মচাৰীলৈ সুখবৰ বৃহস্পতিবাৰে চাৰিদিনলৈ বন্ধ থাকিব চৰকাৰী কাৰ্যালয় ৰাজ্যৰ লাখ লাখ কৰ্মচাৰীলৈ সুখবৰ ওলাইছে এই মুহূৰ্তত বৃহস্পতিবাৰৰ পৰা ৰাজ্যৰ চৰকাৰী কৰ্মচাৰী একেলগে পাব চাৰিদিনকৈ বন্ধ তেইশ মে বৃহস্পতিবাৰে বুদ্ধ পূৰ্ণিমা উপলক্ষে বন্ধ থাকিব ৰাজ্যৰ চৰকাৰী কাৰ্যালয়সমূহ চৌবিশ মেত শুকুৰবাৰে মাধৱদেৱৰ জন্ম জয়ন্তী উপলক্ষে বন্ধ থাকিব ৰাজ্যৰ চৰকাৰী কাৰ্যালয়সমূহ পঁচিশ মেত মাহৰ চতুৰ্থ শনিবাৰ হোৱাৰ বাবে বন্ধ থাকিব চৰকাৰী কাৰ্যালয়সমূহ পঁচিছ ছাব্বিছ মে দেওবাৰ হোৱাৰ বাবে বন্ধ থাকিব ৰাজ্যৰ সকলো চৰকাৰী কাৰ্যালয়সমূহ ডাঙৰ খবৰ নিৰ্বাচনৰ মাজেৰে চৰকাৰী কৰ্মচাৰীলৈ ভাল খবৰ পুনৰ এবাৰ বাঢ়িল ডি এ নিৰ্দেশনা জাৰি বিত্ত বিভাগৰ লোকসভা নিৰ্বাচন শেষ হোৱা নাই এনে বতৰত কোনো ৰাজ্যত মহাৰাটক ভাট্টা বৃদ্ধি নহয় বা ডি এ বৃদ্ধি কৰিবলৈ হলে নিৰ্বাচন আয়োগৰ অনুমতিৰ প্ৰয়োজন হয় কিন্তু এই সকলোৰে মাজত লোকসভা নিৰ্বাচনৰ বতৰতে চৰকাৰী কৰ্মচাৰীয়ে ডি এ বৃদ্ধিৰ ঘোষণা কৰা হল বিত্ত বিভাগৰ পৰা বিত্ত বিভাগৰ কোচ ডেভিজন মঙলবাৰে এক নিৰ্দেশনা জাৰি কৰি ডি এ বৃদ্ধিৰ ঘোষণা কৰে দুহেজাৰ চৌবিশ চনৰ এক জানুৱাৰীৰ পৰা সেই বৰ্ধিত ডি এ কাৰ্যকৰী কাৰ্যকৰী কৰাৰ কথা ঘোষণা হৈছে নিৰ্দেশনা উল্লেখযোগ্য যে দেশৰ লোকসভা নিৰ্বাচন চলি আছে নিৰ্বাচনৰ সময়ত চৰকাৰী কৰ্মচাৰীৰ ডি এ বৃদ্ধিৰ বিষয়টো অস্বাভাৱিক ৰিপৰ্ট অনুসৰি জম্মু আৰু কাশ্মীৰ চৰকাৰী কৰ্মচাৰীসকলৰ ডি এ বৃদ্ধি কৰা হৈছে চাৰি শতাংশ ইয়াৰ পূৰ্বে কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীসকলৰ ডি এ বৃদ্ধি কৰি পঞ্চাশ শতাংশ কৰা হৈছিল নিৰ্বাচনৰ পূৰ্বে এইবাৰ জম্মু আৰু কাশ্মীৰ চৰকাৰী কৰ্মচাৰী ডি এ পঞ্চাশ শতাংশ স্পৰ্শ কৰিলে এই বৰ্ধিত ডি এ জানুৱাৰীৰ পৰা কাৰ্যকৰী কৰা হব বুলি জানিব পৰা গৈছে বিত্ত বিভাগৰ নিৰ্দেশনাত নিৰ্দেশনাত জনোৱা হৈছে মে' মাহৰ বেতনৰ সৈতে বৰ্ধিত ডি এ সোমাব চৰকাৰী কৰ্মচাৰীৰ একাউণ্টত ইয়াৰ উপৰিও জানুৱাৰীৰ পৰা এপ্ৰিল মাহৰ বকীয়া মহাস ভাতটাও দিয়া হব চৰকাৰী কৰ্মচাৰীসকলক সেই বকেয়াও মে' মাহৰ বেতনৰ সৈতে দিয়া হব চৰকাৰী কৰ্মচাৰীক সপ্তম বেতনায়োগৰ অধীনত ডি এ বৃদ্ধি কৰা হৈছে বুলি জনোৱা হৈছে বিজ্ঞপ্তি যোগে কেন্দ্ৰীয় চৰকাৰৰ অধীনৰ কৰ্মচাৰীৰ বাবে আনন্দৰ খবৰ কিয়নো চৰকাৰে বকেয়া দিয়ে তেওঁলোকৰ একাউণ্টলৈ ট্ৰান্সফাৰ কৰাৰ পৰিকল্পনা কৰিছে ইয়াৰ ফলত চাকৰিয়ালৰ পৰা আৰু পেঞ্চন বুকিংসকল লাভান্বিত হব লোকসভা নিৰ্বাচনৰ দিন ঘোষণাৰ পূৰ্বে কেন্দ্ৰীয় চৰকাৰে কৰ্মচাৰীৰ ডি এ বৃদ্ধি পাইছিল বৰ্তমান তেওঁলোকে পঞ্চাশ শতাংশ ডি এ লাভ কৰে ইয়াৰ পিছত চৰকাৰী কৰ্মচাৰীৰ মহাৰ্গ ভাপ্ত শূন্যলৈ নমাই অনা হব নে নাই সেয়াও এইটো স্পষ্ট নহয় জুলাইত যেতিয়া চূড়ান্ত পৰিসংখ্যা সন্মুখলৈ আহিব তেতিয়াহে পৰিস্থিতি কিছু পৰিষ্কাৰ হব পাৰে আৰু ডি এ বৃদ্ধিৰ বিষয়টো অনুমোদিত হলে সেয়া সম্পূৰ্ণৰূপে স্পৰ্শ কোনটো খবৰে হৈছে ৰাজ্যৰ লাখ লাখ কৰ্মচাৰীলৈ সুখবৰ একেলগে চাৰিদিনকৈ বন্ধ থাকিব চৰকাৰী কাৰ্যালয়সমূহ ৰাজ্যৰ চৰকাৰী কৰ্মচাৰীয়ে একেলগে পাব চাৰিদিনকৈ বন্ধ তেইশ মেত বুদ্ধ পূৰ্ণিমা উপলক্ষে বন্ধ থাকিব ৰাজ্যৰ চৰকাৰী কাৰ্যালয়সমূহ চৌবিশ মেত মাধৱদেৱৰ জন্ম জয়ন্তী উপলক্ষে বন্ধ থাকিব ৰাজ্যৰ চৰকাৰী কাৰ্যালয়সমূহ পঁচিছ মেত মাহৰ চতুৰ্থ শনিবাৰ হোৱাৰ বাবে বন্ধ থাকিব চৰকাৰী কাৰ্যালয়সমূহ ছাব্বিশ মে দেওবাৰে হোৱাৰ বাবে বন্ধ থাকিব ৰাজ্যৰ সকলো চৰকাৰী কাৰ্যালয়সমূহ যে কোনো মাইকেলাল নাই তাৰ আঁতৰাব নোৱাৰে মুকলি প্ৰত্যাহ্বান প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মোদীয়ে কয় যে কংগ্ৰেছে ভাৰতত সৰংগা লোকসকলৰ কেতিয়াও খবৰ নললে কিয়নো এই লোকসকল তেওঁলোকৰ ভোট বেংক নাছিল পুনৰ এবাৰ বিৰোধীক টাৰ্গেট কৰি ললে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মোদীয়ে কয় যে দেশত কোনো মাইকেলাল নাই যিয়ে কা আঁতৰাব পাৰে দেশৰ প্ৰতিজন নাগৰিকে জানিছে যে বিৰোধী দলসমূহে হিন্দু মুছলমান কৰি নিজৰ ভোট বেংক প্ৰস্তুত কৰিছে মোদীয়ে তেওঁলোকৰ মুখা খুলি দিছে বৃহস্পতিবাৰে আজমগড়ত এক নিৰ্বাচনী সভাত এই মন্তব্য কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে মোদীয়ে কয় যে যিমান শক্তি আছে লগাওক কা আঁতৰাব নোৱাৰে বিৰোধীৰ মুখা খুলি দিয়া হৈছে আমোদজনক কথাটো হল গান্ধীৰ নাম লৈ শাসনত চিউত উঠিছিল কিন্তু তেওঁলোকে মহাত্মা গান্ধীৰ ভৰসাও ভংগ কৰিছে মোদীৰ গেৰাণ্টি কি অৰ্থ ইয়াৰ সতেজ উদাহৰণ কা কাৰ জৰিয়তে শৰণাৰ্থীৰ ভাৰতত নাগৰিকত্ব প্ৰদানৰ কাম আৰম্ভ হৈছে তেওঁলোকক সেইসকল লোক যিসকল শৰণাৰ্থী হিচাপে দীৰ্ঘ সময় ধৰি আমাৰ দেশত বসবাস কৰি আছিল তেওঁলোকে সেইসকল যিয়ে ধৰ্ম আধাৰত শুকোৱা বিভাজনৰ স্বীকাৰ হৈছিল ইপিনে লগতে মোদীয়ে কয় যে কংগ্ৰেছে ভাৰতত সৰং লোৱা লোকসকলৰ কেতিয়াও খবৰ নললে কিয়নো এই লোকসকল তেওঁলোকৰ ভোট বেংক নাছিল ইয়াৰ ভিতৰত অধিক সংখ্যক অ বি চি আৰু পিছপৰাজনিত ভাতৃ ভগ্নী আছে তেওঁলোকৰ ওপৰত অত্যাচাৰ কৰা হৈছিল কংগ্ৰেছো এই কামতে লাগি থাকিল এছ পি কংগ্ৰেছ এই মিত্ৰজোঁটে তেওঁলোকৰ সৈতে কোনো ভাল কাম কৰা নাছিল ইয়াৰ পৰিৱৰ্তে তেওঁলোকে এনে মিছা প্ৰচাৰ চলাইছে যিয়ে দেশত সংঘৰ্ষৰ সৃষ্টি হৈছিল আজিলৈকে এই ইণ্ডিয়া মিত্ৰজোঁটৰ লোকসকলে কয় যে মোদীৰ কা দেশ হৈ তেওঁৰ সৈতে যাব এনে চৰকাৰী স্কুলত উকলিব বিনামূলীয়া নামভৰ্তি সকলো শিক্ষাৰ্থীয়ে চৰকাৰী শিক্ষানুষ্ঠানত বিনামূলীয়াকৈ নামভৰ্তি কৰাৰ সুবিধা পাই আহিছিল যদি সেই পথ ৰুদ্ধ হৈ পৰিব কাৰণ ৰাজ্যৰ শিক্ষা বিভাগে ৰেচন কাৰ্ড থকা পৰিয়ালৰ সন্তানসকলে বিনামূলীয়া নামভৰ্তিৰ সুবিধা দিয়াৰ বাবে বিবেচনা কৰি আছে যাৰ ফলত চাৰি লাখ টকাকৈ অধিক উপাৰ্জন থকা পৰিয়ালৰ শিক্ষাৰে ভৱিষ্যত বিনামূলীয়া নামভৰ্তিৰ সুবিধাৰ পৰা বঞ্চিত হব